মই সৰু হৈ আছো সৰু মানে কি বাকীখিনিতকৈ সৰুৱে হৈ আছো আৰু যিসকলে চাকৰি এপ্লাই কৰিছে সেইসকল সৰু হৈ আছে কথা এটা সকলোৱে মনত ৰাখিব যিসকলৰ পৰা পইচা বিচাৰিছে যিসকলে চাকৰিটো পাম বুলি পইচা দিবলৈ ৰেডি হৈ আছে পইচা আছে দিব পাৰিব আৰু ভাবিছে চাকৰিটো লম চৰকাৰ সদায় একেই নাথাকে কংগ্ৰেছৰ দিনৰ এপিএছচিৰ মানুহ আজিৰ দিনত জেলত থাকিবলগীয়াও হৈছে আজি বিজেপিৰ চৰকাৰ আছে কাইলে নাথাকিব পাৰে কাইলে বেলেগ কাৰোবাৰ চৰকাৰ আহিব কাইলে বিৰোধীৰ চৰকাৰ আহিব আপোনালোকে কিন্তু মনত সদায় চাকৰিটো যদি লৈ লৈ পইচা দি ভয়তে থাকিব লাগিব এই নেতা পালি নেতা যিসকলে চৰকাৰক চাকৰি দিব যিসকলে সেইসকলে পাৰ্টি সলাই দিব পাৰে আকৌ বিজেপিয়ে কোৱা কংগ্ৰেছৰ আটাইতকৈ দুৰ্নীতিগ্ৰস্ত নেতাজন আজি কিন্তু সেই বিজেপিৰ মুখ্যমন্ত্ৰী নেতায়ে পার্টি সলাই বেলেগ পার্টিলে গুছি যাব পারে চাকরি পোৱা কেজনে কিন্তু পিছত জেলত থাকিব লগা হব পারে আর আজি যদি আপোনালোকে এই দুর্নীতিত সোমাই যায় সোমাই আজি চাকরিটো লৈ লৈ আজি 20 বছৰ পাছতো আপোনালোক জেললৈ যাব লগা হব পারে আপোনালোকৰ সন্তানে সেই দিন দেখিবলগীয়া হব পারে কারণ এনে ধরনের ঘটনাবোৰ তথ্য প্রমাণ থাকে বিভাগবোৰ জড়িত থাকে এনে ধরনের দুর্নীতিবোৰত বিভাগৰ বহু নেতা জড়িত থাকে সেই সকলৰ সু সূত্ৰ কিন্তু আছে আৰু যি সকল নেতা পালি নেতাৰ ভৰসাত আপোনালোকে চাকরি পাম বুলি ভাবি আছে মই নিশ্চয়কৈ জানো বহুতে চাই আছে সেই নেতা পালি নেতাসকলৰ দুর্নীতির ফাইলে ফাইলে বিরোধী পক্ষৰ হাতত কিন্তু মজুদ আছে যিদৰে বিজেপিৰ হাতত কংগ্ৰেছৰ নেতাসকলৰ আছিল আজি এইভাবেই তেওঁলোক জেলৰ ভিতৰলৈ যোৱা নাই কাৰণ তেওঁলোক শাসনত আছে কাইলৈ যদি বিজেপিৰ বিৰোধী চৰকাৰ আহে এই যিসকলৰ ফাইল বিৰোধীৰ হাতত আছে সেই সকলো জেললৈ যাব তেতিয়া আপোনালোকৰ চাকৰিও যাব আপোনালোকে মুখ উলিয়াব নোৱাৰিব আপোনালোকে শাস্তিও পাব গতিকে আজিৰ দিনটোতে তেখেতসকলে সচেতন আৰু সজাগ হোৱাটো ভালেই মোৰ কথাটো 20 বছৰ পাছতো খাটিব পাৰে কিন্তু দ্বিতীয় আশাটোৰ কথা কওঁ আজি মই টক্সতো হৈ থাকোঁতে কোভিড চাফাই কৰ্মীৰ সকলে মেছেজ এটা দিছে মোক 1324 জনক হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছিলে যে আপোনালোকে চাকৰি কৰক চাকৰিটো পাৰ্মানেণ্ট কৰি দিম তেওঁ কৈছে বাইদেউ আজি আমাৰ কথাটো ক'ব নেকি মিছা এটা কথা ক'লে যদি জেললৈ যায় হিমন্ত বিশ্ব শৰ্মাদেৱৰটো এনেকুৱা একদম মানে দজনে দজনে মিছা কথা ওলাব তেখেতে চাফাই কৰ্মীসকলকো কোৱা ভিডিঅ' আছে চাকৰি পাৰ্মানেণ্ট হ'ব বুলি ইটোৰ পাছত সিটো তৃতীয় ৰঞ্জিত শৰ্মা ডাঙৰীয়াই কৈছে জয়ন্ত মল্ল বৰুৱা দেৱেও কৈছে যে সাধাৰণ মানুহৰ কথা শুনে নেকি সংবিধান আৰু আইন সংবিধান আৰু আইনৰ দৃষ্টিত নীতুমণি শইকীয়া ডাঙৰীয়া আপুনি বা মই বেলেগ নেকি আমাকো সমানেই অধিকাৰ দিছে যিমান ভিক্টৰ দাসক দিছে গতিকে সংবিধানে কাৰোবাক বেলেগ বেলেগকৈ নাচায় এজন কোনো কথা নাই সংবিধান আৰু তৃতীয় আমাৰ যোনটো আচলতে কনভিকশ্যন এই পুলিচে যে তথ্য প্ৰমাণ গোটাব নাই পৰা এইটো কোনো বেয়া কথা নহয় মানে বেয়া কথা মানে কি পুলিচৰ কাৰণে বেয়া কথা নহয় আমাৰ কাৰণে বেয়া কথা কাৰণ কেলে এনচিআৰবিৰ ডাটাত এই শেহতীয়াকৈ এনচিআৰবিৰ ডাটাত প্ৰকাশ পাইছে যে অসম পুলিচ ভাৰতৰ ভিতৰত আটাইতকৈ বেছি বেয়া কনভিকশ্যন ৰেটৰ ক্ষেত্ৰত 1.53% মাত্ৰ কনভিকশ্যন ৰেট মানে 100 জনক যদি এৰেষ্ট কৰে 1.53 দুজনকো কনভিক্ট কৰিব নোৱাৰে আৰু চাৰ্জশ্বিট ফাইল 50% কেছৰহে চাৰ্জশ্বিট ফাইল কৰে পুলিচে পাছত এই যে এতিয়া মোৰ এটা প্ৰশ্ন এই যে অভিযোগটো তেখেতে টুইট কৰিলে আজিকালিতো ডিজিপিও টুইট কৰে বৰহাশ্ৰীৰ কথাটো যেতিয়া ওলাইছিলে ডিজিপি মহোদয়টো টুইট কৰি জনাই দিছিলে গতিকে এজন সাধাৰণ নাগৰিকে টুইট কৰিলে ডিজিপিক জনালে চিফ মিনিষ্টাৰক জনালে তেওঁ নিজৰ এজন দায়িত্বশীল নাগৰিক হিচাপে তেওঁ এজন চিটিজেন হিচাপে নিজৰ দায়িত্বটো পালন কৰিলে তাৰ তেওঁ বিনিময় জেললৈ গ'ল ধৰক আমাৰ বিৰুদ্ধে কিবা কেছ হৈ আছে আমি অভিযোগ দিবলৈ গ'লো পুলিচে তাৰ ওপৰত ইনভেষ্টিগেশ্যন কৰিব তাৰপাছত এফ আই আৰ লগাব এতিয়া ভৱিষ্যতে যিসকলে কেছ দিব কিবা তথ্য প্ৰমাণ নাথাকিব পাৰে তথ্য প্ৰমাণ যুগুতোৱা কাৰণে প্ৰত্যেকজন জেললৈ গৈ থাকিব নেকি অনাগত